আপুনি আজিৰ তাৰিখত ভাবে নেকি আপুনিয়ে কেৱল ভয়ানক সমস্যাৰ মাজত আছে, অথচ আপুনি একোৱেই কৰিব পৰা নাই? এই পৃথিৱীৰ সকলো মানুহ মহাসুখত আছে, আপুনি কেৱল দুখ কষ্ট আৰু সীমাহীন যন্ত্ৰণাৰ মাজত আছে। অলপ ৰব, এই দুখৰ, এই যন্ত্ৰণাৰ, এই সীমাহীন কষ্টৰ সিটোপাৰে কি আছে আজি জানক। কেৱল দুখ যন্ত্ৰণা বুলি বহি থাকিব নেকি আপুনি হাত সাৱতি? আপুনি কি কৰা উচিত অলপমান শুনক। শ্ৰীমদ ভগৱত গীতাৰ দ্বিতীয় অধ্যায়ৰ 2 নম্বৰ শ্লোকত ভগৱানে কৈছে, প্ৰিয় অৰ্জুন, এই ঘোৰ সংকটময় যুদ্ধস্থলীত যিয়ে জীৱনৰ প্ৰকৃত মূল্য নুবুজে, সেইসকল অনাৰ্যৰ দৰে শোকৰ অনল তোমাৰ হৃদয়ত কিদৰে প্ৰজ্বলিত হ'ল! এই ধৰণৰ মনোভাৱে তোমাক স্বৰ্গলোকলৈ উন্নীত নকৰে, পক্ষান্তৰত তোমাৰ সমস্ত যশ ৰাশি বিনষ্টহে কৰিব। আজি আপুনি যদি যুদ্ধক্ষেত্ৰত আছে, আপুনি যদি যন্ত্ৰণাৰ মাজত আছে, জীৱনৰ এই ঘোৰ সংকটকালতো আপুনি আপোনাৰ জীৱনৰ প্ৰকৃত মূল্য বুজিব লাগিব। যুদ্ধত অৱতীৰ্ণ নহৈ শোকত যদি ম্ৰিয়মান হৈ বহি থাকে, সমস্ত যশ ৰাশি বিনষ্ট হ'ব। অৰ্থাৎ আপুনি যদি কেৱল দুখ যন্ত্ৰণা সীমাহীন কষ্ট এইবুলিয়েই হাত সাৱতি বহি থাকে, আপোনাৰ যশ ৰাশি বিনষ্ট হোৱাটো খাটাং। গতিকে আপোনাৰ জীৱনৰ এই সংকটৰ সময়ত, আপোনাৰ এই জীৱন যুদ্ধৰ সময়ত আপুনিও যুদ্ধত অৱতীৰ্ণ হ'ব লাগিব। আপুনি কি ভাবে? অইন মানুহৰ কথা ভাবে? অইন মানুহৰ কথা যিমানেই ভাবিব সিমানেই দুখ পাব আপুনি। যেতিয়াই ভাবিবলৈ এৰি দিব যে মানুহে আপোনাক কষ্ট দিবলৈও এৰি দিব। জ্ঞানী মানুহ যদি হয়, আপুনি প্ৰতিশোধৰ ভাৱ নাৰাখিব। কাৰোবাৰ কাৰণে আপুনি কষ্ট পাইছে, যন্ত্ৰণা পাইছে, দুখত আছে, ভগৱানে জানে সময় আহিলে কাক কেনেকৈ কৰ্মৰ ফল দিব লাগে। আপুনি এই কথাটো জানে, মৃত্যুৰ পিছত সকলো আশাৰ সংগ সদায় ভাবি চিন্তি ল'ব, কাৰণ সংগৰ ওপৰতেই মানুহৰ জীৱনটোৰ বিচাৰধাৰা নিৰ্ভৰ কৰে। ভাল সংগত থাকিলে ভাল চিন্তা মনলৈ আহিব, মনৰ পৰা নাহিলে কাকো লগতো নাৰাখিব। আজিৰ তাৰিখত আপুনি জীৱন যুদ্ধত অৱতীৰ্ণ হ'বলৈ তেনে সংগীয়েহে আপোনাক সহায় কৰিব, যি সংগী নিজে নিজে আপোনাৰ কাষ চাপিছে। আপুনি কাৰোবাৰ পৰা সহায় বিচাৰিছে, তেওঁক আপোনাক সহায় নকৰিবও পাৰে। কিন্তু এনেকৈ নাভাবিব যে কষ্ট কেৱল এই পৃথিৱীত আপোনাৰেই হৈ আছে, বাকী পৃথিৱীৰ সমস্ত মানুহ মহাসুখত আছে। এই পৃথিৱীত কোনে কি কৰি আছে সেইটো নাভাবিব। আপুনি চিন্তা কৰক, আজিৰ তাৰিখত এই মুহূৰ্তত আপোনাৰ কৰণীয় কি, কেনেকৈ আপুনি আপোনাৰ সংকট মোচন কৰিব। দ্বিতীয় অধ্যায়ৰে 31 নম্বৰ শ্লোক ভগৱান শ্ৰীকৃষ্ণই অৰ্জুনক আৰু কৈছিল, ক্ষত্ৰিয়ৰূপে তোমাৰ স্বধৰ্ম বিবেচনা কৰি তুমি জনা উচিত যে ধৰ্ম ৰক্ষাৰ্থে যুদ্ধ কৰাৰ বাহিৰে ক্ষত্ৰিয়ৰ পক্ষে মংগলজনক আন একোৱেই নাই, সেয়ে তুমি দ্বিধাগ্ৰস্ত হোৱা উচিত নহয়। ভগৱান শ্ৰীকৃষ্ণই যুদ্ধক্ষেত্ৰত অৰ্জুনক বুজাই কৈছিল, তুমি যদি ক্ষত্ৰিয়, অধৰ্ম নাশ কৰাটোৱে তোমাৰ ধৰ্ম আৰু কৰ্ম, ধৰ্মৰ ৰক্ষা কৰাটোৱে তোমাৰ কৰ্ম। ঠিক সেইদৰে আমি, আপুনি, মই, প্ৰতিজন মনুষ্যৰেই একো একোটা সুকীয়া কৰ্ম আছে। সেইবাবেই নিজৰ কৰ্মৰ বাহিৰে বেলেগ চিন্তা কৰি ভিৰৰ মাজত নিজক হেৰুৱাই নেপেলাব। আপোনাৰ মোৰ কৰ্মই আমাৰ ভৱিষ্যত নিৰূপণ কৰে, আমি কি, আপুনি কি। আজি আপুনি একাকিত্বৰ যন্ত্ৰণাৰে পিষ্ট হৈ নিজকে সুধিব পাৰে, আপুনি কি, ক'ৰ পৰা আহিছে, কি দায়িত্ব আপোনাৰ, কি কৰ্ম আপোনাৰ, এই মুহূৰ্তত কি কৰণীয় আপোনাৰ। কেৱল দুখ, কেৱল যন্ত্ৰণা, কেৱল সীমাহীন কষ্ট এনেকৈ মনত আনি আনি আপোনাৰ অৱচেতন চেতন সকলো মনতেই যদি যন্ত্ৰণা ভৰাই লয়, আপুনি জীৱনত সুখী হ'ব নোৱাৰে। জীৱনত সুখী হ'বলৈ হ'লে আপুনি কেতিয়াবা অকলশৰীয়াও হ'ব লাগিব, কিন্তু জীৱনলৈ বুলি অকলশৰীয়া হৈ নাথাকে আপুনি। যাৰ কাৰণে বা যি কাৰণত আপুনি নিঃসংগ বা অকলশৰীয়া অনুভৱ কৰিছে, সেই মানুহজনক আপুনি বুজাই দিয়ক, এই দুৰ্যোগত ভগৱানে আপোনাক পথ দেখুৱাইছে, আপুনি যুঁজিব, জীৱন যুদ্ধত আপুনি জিকিব, আপুনিও এই পৃথিৱীত হাঁহিব। কাৰণ স্বয়ং ভগৱানে আৰু কৈ গৈছে, যি মানুহে নিজেই নিজৰ ৰক্ষা কৰিব নোৱাৰে, তেওঁৰ ৰক্ষা ভগৱানেও কৰিব নোৱাৰে। আজি আপুনি আপোনাৰ আপোন সত্তাক ৰক্ষা কৰাৰ কথা ভাবক, আজি আপুনি নিজক ৰক্ষা কৰাৰ নিমিত্তে যুদ্ধ কৰক, জীৱন যুদ্ধ এয়া। ভগৱান শ্ৰীকৃষ্ণই অৰ্জুনক কৈছিল, হে অৰ্জুন, প্ৰতিটো ক্ষণতেই তুমি মোক স্মৰণ কৰি থাকিবা আৰু সদায় মোক স্মৰণ কৰি যুদ্ধ কৰি যাবা। তেতিয়া ভগৱান শ্ৰীকৃষ্ণই কোৱা এই কথা শুনি অৰ্জুনৰ মনতো প্ৰশ্ন হৈছিল, এই যুদ্ধ অৰ্থাৎ কুৰুক্ষেত্ৰ যুদ্ধটো কিছুদিনৰ পিছত শেষ হৈ যাব, কিন্তু আপুনি সদায় যুদ্ধ কৰি থাকিবলৈ আৰু আপোনাক স্মৰণ কৰি থাকিবলৈ কৈছে, তেনেহ'লে ইয়াৰ অৰ্থ কি? তেতিয়া ভগৱানে অৰ্জুনক বুজাইছিল, এই জীৱনটোৱেই ৰণভূমি,
এই জীৱনলৈ সুখ দুখ আহি থাকিব আৰু এইবোৰৰ সৈতে সদায় তুমি মুখামুখি হ'ব লাগিব। তাৰমানে ভগৱানে এইটো কোৱা নাই যে আপুনি মনে মনে বহি থাকিব আৰু কেৱল আপোনাৰ হৈ ভগৱানে যুদ্ধ কৰি থাকিব। আচলতে বহু তাৎপৰ্য আছে ভগৱান শ্ৰীকৃষ্ণৰ এই উপদেশত। আপোনাৰ মোৰ জীৱনৰ আচল জৰীডাল ভগৱানেই ধৰি আছে, কিন্তু যুদ্ধ আপুনি মই নিজেই কৰিব লাগিব। ভগৱানক স্মৰণ কৰি যুদ্ধ কৰিব, তেতিয়া জীৱনৰ সকলো যুদ্ধত আপুনি জয়ী হ'ব পাৰিব। আপুনি প্ৰাৰ্থনা কৰক, হে ঈশ্বৰ মোক শক্তি দিয়া, মোক বিচাৰ বুদ্ধি দিয়া, যাতে মই জীৱনৰ সকলো যুদ্ধত জয়ী হ'ব পাৰোঁ। ইয়েই আপোনাক সঠিক পথেৰে আগুৱাই যোৱাত সহায় কৰিব। আপুনি ভগৱানক কওক, ভগৱান মোক সঠিক পথ দেখুৱাওক, যাতে জীৱনত সঠিক পথেৰে আগবাঢ়িব পাৰোঁ। যুদ্ধ কৰিব পৰা শক্তি সামৰ্থ্য ভগৱানে আপোনাক দিছে, ভগৱানে আপোনাক বিচাৰ দিছে, বুদ্ধি দিছে, ভগৱানে আপোনাক প্ৰেৰণা দিছে, শক্তি দিছে। কিন্তু নিজৰ ৰক্ষা কৰাৰ বাবে, নিজৰ দুখ কষ্ট যন্ত্ৰণা একাকিত্ব সকলো নিৰাময় কৰাৰ বাবে যুদ্ধ কিন্তু নিজেই কৰিব লাগিব। আৰু এটা কথা কি জানে, কুৰুক্ষেত্ৰ যুদ্ধত যুদ্ধ অৰ্জুনেই কৰিছিল, কিন্তু অৰ্জুনৰ ৰথৰ সাৰথি ভগৱান শ্ৰীকৃষ্ণ নিজেই আছিল। ঠিক সেইদৰে আপোনাৰ ওচৰত অৰ্জুনৰ লগত থকাৰ দৰে ভগৱান শ্ৰীকৃষ্ণ নাই বুলি আজি আপুনি দুখ নকৰিব। ভগৱান শ্ৰীকৃষ্ণ নাথাকিলেও ভগৱান শ্ৰীকৃষ্ণই দিয়া বাণীয়েই আজি আপোনাৰ মোৰ বাবে জীৱনৰ পথ প্ৰদৰ্শক। শ্ৰীমদ ভগৱত গীতাৰ এই বাণীসমূহ সেইবাবেই আপোনাক কৈছোঁ। কথাবোৰ আপুনি আজি অলপ ভাবি চাব, কিয় আপুনি দুখ যন্ত্ৰণা কষ্ট বুলি বহি থাকিব? জীৱন যুদ্ধ কৰাৰ শক্তি সঞ্চয় কৰক, ভগৱানক স্মৰণ কৰক আৰু যুদ্ধত জঁপিয়াই পৰক। এই যুদ্ধত আপুনি জিকিবই, ভালে থাকিব। ওম কৃষ্ণায় বাসুদেৱায় নমঃ।